কবি দেবকান্ত বৰুৱাৰ কবিতা লাচিত ফুকন আবৃত্তি দীপজ্যোতি দাস। লাচিত ফুকন মোৰ স্বদেশৰ বীৰ, দেশৰ কাৰণে তাহানি এদিন যাচিলা নিজৰ শিৰ। দেশৰ কাৰণে মুক্তিৰ হকে অন্যায়ৰ অধিবীৰ, নৰহনিতেৰে কৰিলা ৰতি দেশৰ জয়শ্ৰীৰ। দেশৰ কাৰণে শুনিলা এদিন মৃত্যুৰ আবাহন, জাতিৰ বুকুত জগাই তুলিলা দুৰ্মদ যৌৱন। পচোৱা বিনাই যায় তাৰ আৰে আৰে কৰোণ সুৰেৰে কোনে যেন কয় হাই, এয়ে বিৰাট গড় যি ঠাই এদিন বলিহাল হল অপৰাধী মাতুলৰ। শুনিছো বন্ধু ইব্ৰাহিমৰ কাহিনী বীৰত্ব, দেৱতাৰ হকে পুত্ৰ বুকুত হানিছিল খঞ্জৰ। সিদিনা আহিল দেৱদূত নামি দূৰ সৰগৰ পৰা, পুত্ৰ সন্তাৰ নামতে আজিও গৌৰৱময়ী ধৰা। হে অসমৰ ত্যাগৰ মূৰ্তি মাতুল খাদক নবী, তোমাৰ আৰতি কৰিলে সিদিনা অসম ভাগ্য ৰবি। দেশৰ বাতৰি শুনিবানে বীৰ, নিদিও তোমাক ফাঁকি, তোমাৰ অসম নাই আৰু আজি জকাটো হেতাৰ বাকী। লুইতৰ এই বিশাল পাৰত নাই আৰু অসমীয়া, মৰি হাজি ঢুকাল সকলো চিনচাব নাইকিয়া। অসমৰ এই কাম্যভূমিত চৰিছে গাধৰ পাল, বজাবই বই পৰিল কঁকাল পিঠিৰ ছিগিল ছাল। তেওঁতো অকণো কাণ সাৰ নাই, কত যে ৰঙেৰে চৰে। এমুঠি অন্নৰ কাৰণে সকলো প্ৰভুৰ পিছত লৰে। প্ৰভুৰ কাষত কামৰ মূল্য চল ফুকুকিল পাই, তাতো যে হবেও পাই আনন্দ নিৰূপায় নিৰূপায়। হাই সময়ৰ ভূত সিংহৰ সন্তান হল গাধ, অদ্ভুত অদ্ভুত। আনফালে হৌ আপোন অন্ধ নকল নবিষ্টল, মুক্তিৰণৰ মক ফাইট কৰি ফাঁকিৰ আনিছে ঢল। পিয়ানো বজাই পূজাৰ আৰতি, বেদীত মমৰ বাতি, জ্বলাই আনিব দেশৰ মুক্তি, পুৱাব দুখৰ ৰাতি। দেশ জননীয়ে বিনাই শপত শুনিয়েই আবাহন, মুক্তি পলাল দেখিয়ে পূজাৰ অদ্ভুত আয়োজন। স্বদেশ প্ৰেমৰ কোবাল হতত দেশ আজি তলমল, স্বদেশৰ গছ স্বদেশৰ শিল স্বদেশৰ বাদল। সকলোতে আজি স্বদেশী কবিৰ কবি অন্তৰ জাগে, দেশৰ মানুহ নেখাই মৰিছে সন্ধান কোনে ৰাখে। বাহিৰত ঘতে বিপ্লৱ অশেষ যত্ন কৰি, আমি নিৰূপিলো কানিৰ মূল্য কিমানতকেই ভৰি। শাস্ত্ৰৰ তলি উদি হৈ গল নেলাগিল মাথো থিত, মৰ আউসিত হাল বালে লাগে কেইধেনু পৰাচিত। 30 দিন আৰু 11 দিনৰ গছকত আই পৰি, দুখনি অসম জননীৰ দেহি গঙা হল হাত ভৰি। বক্তৃতা দি আকাশ কপাই চিঞৰত এটু ফালি, বাহৰ কামিত চূণ সানি লৈ ধৰো আমি ৰণচালি। বছৰি বছৰি স্মৃতি সভা পাতি, বীৰ পূজা কৰি বীৰ তোমাৰ হাবাথুৰি খাওঁ বিচাৰি চাকৰি আবগাৰী দাৰোগাৰ। এয়ে সি অসম দেশ, দুখৰ কাহিনী কিমান শুনিবা নপৰিব তাৰ শেষ। দেশৰ মানুহ তুমিতো বুজিছা স্বদেশৰ এই গ্লানি, তুমিতো দেখিছা মৰণৰ ছাঁ অসম আকাশ চানি।
স্বদেশ পূজাৰ মন্দিৰ যাৰ কেৱল লোকেল বোৰ জ্ঞান সাগৰৰ দুই পাৰ যাৰ চিভিল পিনাল কোড মন্ত্ৰিত্ব যাৰ শেষ কল্পনা এছেম্বলি যাৰ আশা হিনো কি বুজিব হেবিৰ তোমাৰ ৰণদুৰ্মদ ভাষা দেশৰ কাৰণে আজিও বিনাই হেজাৰ ডেকাৰ হিয়া দেশৰ সেনানী আকৌ মাথো এবাৰ হুকুম দিয়া আকৌ এবাৰ শুনোৱা তোমাৰ ৰণ আহ্বান বাণী আকৌ এবাৰ ৰঙা কৰি মৰু লুইতৰ বগা পানী আকৌ এবাৰ ৰঙা কৰি মৰু লুইতৰ বগা পানী ধন্যবাদ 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 ধন্যবাদ